নমস্কাৰ, কেকেছ ব্লগ শ্বপত এজনে গৰিষ্ঠ সাধাৰণ উৎপাদকৰ দুটা অংক কৰি দিবলৈ কৈছিল। সেই ভিডিঅ'টো বনালোঁ। অনুশীলনী 5E ক্লাছ 5 3C 60 আৰু 60ৰ গৰিষ্ঠ সাধাৰণ উৎপাদক উলিয়াবলৈ দিছে চুটি হৰণৰ নিয়মেৰে। তো 60 আৰু 60 আমি বহুৱালোঁ, তাক 2ৰে হৰণ কৰিলোঁ চুটি হৰণৰ নিয়মেৰে। 2ৰে হৰণ কৰিলে 3 2 গুণ 6 আৰু 0টো আহিল, অৰ্থাৎ 30 পালোঁ। আকৌ 60ক 30 পালোঁ। এতিয়া 30 দুটাক যদি 2ৰে হৰণ কৰা যায়, 15 2 গুণ 30, 30ৰ পৰা আমি 15 পাই গ'লোঁ। এতিয়া 3ৰে হৰণ কৰিম। 3ৰে হৰণ কৰিলে 3 5 গুণ 15 পাম, 5 আহি গ'ল। 5ক 5ৰে হৰণ কৰিলে এতিয়া আমি গৰিষ্ঠ সাধাৰণ উৎপাদক পাম 2 পূৰণ 2 পূৰণ 3 পূৰণ 5, 2 2 গুণ 4, 4 3 গুণ 12 আৰু 5 12 গুণ 60, এইটো হ'ব 60। এতিয়া আমাৰে 4D আৰু 405, সৰু সংখ্যা যিহেতু 135, আমি 135ৰে 400 কৰিম। আমি যদি 3 5 গুণ 15 5, 3 3 গুণ 10, হাতত থাকিল 1, 3 1 গুণ 3 আৰু 1 4, 405, অৰ্থাৎ 135 3 গুণ 405। 135ৰে 405ক হৰণ কৰোঁতে 3 আহি গ'ল। আমি হৰণ কৰিছিলোঁ 135ৰে, আটাইতকৈ যিটো সৰু সংখ্যা, অৰ্থাৎ যিটোৰে আমি হৰণ কৰিব পাৰিলোঁ, সেইটোৱেই হয় গৰিষ্ঠ সাধাৰণ উৎপাদক। এ থাকে গৰিষ্ঠ সাধাৰণ উৎপাদক 135, উত্তৰ 135। তো এইখিনি ভিডিঅ'টো কাৰোবাৰ কিবা বুজাত অসুবিধা থাকিলে জনাব কমেণ্ট কৰি, মই সেই হিচাপে ভিডিঅ' বনাই দি দিম। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।